এইকেইদিন এটা ভিডিঅ' তামাম ভাইৰেল হৈ গৈ আছে যে যিটো মানে আপোনালোকে চাগে দেখিছে, একেবাৰে ঘোঁৰা দুটা আহিছে, ঘোঁৰা দুটাক চেলেং দিছে, গামোচা দিছে, এগৰাকীয়ে মাটিত বাগৰি বাগৰি পূৰা সেৱা কৰিছে, বা তেওঁলোকে হয়তো বিশ্বাস কৰিছে যে তেওঁলোকৰ ওপৰতে মানে ভগৱান বা বুঢ়া ডাঙৰীয়া যিজনৰ কথা কোৱা যায়। আগতে আমাক আইতাহঁতে কৈছিলে যে নামঘৰত বুঢ়া ডাঙৰীয়া থাকে, বেয়া কথা নক'বা, বেয়া কাম নকৰিবা, এনেকুৱাবিলাক। কিন্তু এটা কথাহে বুজি নাই পোৱা যে বুঢ়া ডাঙৰীয়া আগতে যদি থাকে, মই তেতিয়া সোধা গৈছিলে যে আইতা তুমি কেতিয়াবা দেখিছিলা নেকি, কিন্তু আইতাহঁতে কৈছিলে কিন্তু আমি নাই দেখা। কিন্তু আমাৰ আইতাহঁতেও নেদেখা বস্তুবোৰ কিন্তু আমি দেখিবলৈ পাইছোঁ, বিশেষকৈ ইমান স্পষ্টকৈ মানে ভগৱানে আজিকালি দেখা দি দিয়ে, সেইটোহে খালি অকণমান গুৰুত্বপূৰ্ণ। কাৰণ এইটো এটা চিন্তা কৰিবলগীয়া বৰ্তমান কিন্তু বিষয় হৈ গৈছে, কাৰণ ইমান মানে কিয় এনেকুৱা হৈ গৈ আছে বুজি পোৱা নাই বিশেষভাৱে এই কথাবিলাক। পুজি থাকিব, তাত যদি কিবা দোষ আছে মার্জনা কৰিব। নমস্কাৰ, নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। কিন্তু আজি কি বিষয়ৰ ওপৰত কথা পাতিম সেইটোহে বুজি পোৱা নাই, যিহেতু কয় যে অসম দেশৰ বিষম কথা, বিষম মানে ইমান যে বিষম বিষম কথাবোৰ ওলাই থাকে সেইটোৱে বুজি নাপাওঁ। বিশেষকৈ মানুহবোৰে সেই কথাটোৰ ওপৰত যে বেছি ফ'কাছ হৈ ইমান ভাইৰেল হৈ যায় সেইটো কিন্তু চবতকৈ আচৰিত লগা কথা। কয় নহয় বোলে নোকোৱাকৈও থাকিব নোৱাৰোঁ, ফটা মুখ ক'লেও লাগে ভকতৰ দোষ, কিন্তু উপায় নাই, মুখখন আছে যেতিয়া ক'বলৈ মানে মন যোৱাকৈ হৈ যায়। কাৰণ যিটো এটা ভিডিঅ' ভাইৰেল হৈ আছে বিশেষকৈ নিৰ্বাচনীৰ বতৰত, কিন্তু নিৰ্বাচনৰ কথা বাদ দিয়া, কিন্তু আকৌ আহি গ'ল, কেতিয়াবা ভগৱানৰ ৰূপ কিন্তু বিশেষভাৱে আহি থাকে বেলেগ বেলেগ ৰূপত। আগতে আমি শাস্ত্ৰত মানে শাস্ত্ৰত পঢ়িবলৈ পোৱা মতেতো 10টা অৱতাৰ আছিলে, তাৰে ভিতৰত বিভিন্ন ৰূপত বৰ্তমান কিন্তু একেটা বছৰত নহ'লেও ইটো বছৰ সিটো বছৰতে কিন্তু ভগৱানৰ ৰূপকেইটা বেলেগ বেলেগ ৰূপত আমি দেখিবলৈ পাওঁ। শাস্ত্ৰবিলাকৰ মতে যদি চাবলৈ যাওঁ, যে এইবাৰ যদি শ্ৰীকৃষ্ণ অৱতাৰ হয়, শ্ৰীকৃষ্ণ অৱতাৰ বুলি ক'লে ধৰক সৰুৰ পৰা ডাঙৰ হৈ এটা যুগ পাৰ হৈ যায়, কিন্তু আজিকালি বছৰে বছৰে ভগৱানৰ অৱতাৰ হয়। যোৱা বছৰৰ কথা যদি 23 চনৰ কথা ভাবোঁ আমি, এবাৰ আহিলে শ্ৰীকৃষ্ণৰ ৰূপত, এবাৰ আহিলে ফৰিঙৰ ৰূপত, এবাৰ আহিলে শিৱৰ ৰূপত, এইবাৰ নিশ্চয় গম পাইছে কিহৰ ৰূপত আহিছে। সেইকাৰণে মই ভাবিছোঁ ইমান যেতিয়া ভগৱান ইমান অহা যোৱা কৰি থকাতকৈ ভগৱানক কেইদিনমান থাকিবলৈ ক'লেই বেয়া নহয় বুলি ভাবোঁ। কাৰণ ইমান অহা যোৱা কৰি থকাতকৈ শুনিবলৈ অকণমান বেয়া শুনে, কাৰণ মোক কয় নহয় বোলে নকওঁ বুলি ভাবিলেও মানে ফটামুখ কৈ পাওঁ, আৰু ক'লেও বোলে লাগে ভকতৰ দোষ, উপায় নাই, কিছুমানে মানে কিছুমানে নেমানে। কিন্তু মনা নমনাতে বস্তুটো নহয়, যিহেতু আমি যিটো ভাবোঁ যে যিটো আমি জানো বিশেষকৈ যে আই আই চবকে চবেই জানে, মানে এটা বসন্ত ৰোগ, যিটো ৰোগৰ বিষয়ে আমি সকলোৱে মানে, কাৰণ চাফ চিকুণতা তাত থাকিবই লাগিব, চাফ চিকুণতাটোৱে মেইন। আৰু যিহেতু এইটো এটা সোঁচৰা ৰোগ বুলিও কয়, এতিয়া বুজিয়ে পোৱা নাই এতিয়া আই মানে সেয়া বসন্ত ৰোগৰ আই কথাই কৈছে নে বেলেগ আই, মই কিন্তু বিশেষকৈ ভিডিঅ'টোত ধৰিব পৰা নাই। এতিয়া কয় যে 7গৰাকী আই লাগিছে, কোৱা শুনা মতে, মই ইমান এইটো বিষয়ত জ্ঞাত নহয়, কিন্তু বহুতৰ মতে মই জনাত যিমানটো আছে বোলে 9গৰাকী আই থাকে হেনো, কিন্তু 7গৰাকী আহিলে 2গৰাকী বা ক'ত থাকি আহিলে, আকৌ নিশ্চয় আৰু 2 মাহমানৰ পিছত চাগে ক'ৰবাৰ পৰা ওলাবহি। মই ভাবোঁ এইটো বিষয়ত যিহেতু মানুহবিলাকে ইমান ধ্যান দিছে, কিন্তু তাতকৈ যদি বেছিকৈ মই ভাবোঁ যদি এই ইলেক্টৰেল বণ্ডখনৰ ওপৰত যদি যিমানবিলাক ভিডিঅ' মানুহবিলাকে বনালে তাৰ ওপৰত যদি এচিকুটমান ধ্যান দিলেহেঁতেন একচুৱেলি, কিন্তু আমাৰ বহুখিনি ডেভেলপ হ'লহেঁতেন। কাৰণ আমি তেতিয়া গম পালোহেঁতেন চৰকাৰে ক'ৰ পৰা পইচা লৈ ক'ৰ টকাৰে আমাক এই আঁচনিবিলাক দিছে, আঁচনিবিলাকে চৰকাৰে নিজৰ জেপৰ পৰা দিয়া নাই নহয়, আপোনাৰ মোৰ যিবিলাকৰ কৰ টেক্সৰ এইবিলাক যে পইচা যে লয়। আৰু যে এতিয়া যে মেডিচিনৰ দাম বাঢ়িলে, এই মেডিচিনৰ দাম বঢ়া যে যিখিনি পইচা পাব সেই পইচাবোৰ ক'ত যাব, সেনেকুৱা এনেকুৱা পইচা আপোনাৰ মোৰ পইচাবোৰ লগ লগাইতো আপোনালোকক সেইবোৰ দিব। সেই বিষয়ৰ ওপৰত যদি কোনোবাই ভিডিঅ' বনায় সেই ভিডিঅ'বিলাক কিন্তু নেচায়, কিন্তু চাব এই ক'বলৈ বেয়া এনেকুৱাবিলাক, কোনোবাই যদি কাপোৰটো অকণমান কমকৈ পিন্ধিছে সেইটো ওপৰত চৰ্চা,
কার বুয়ারী কলৈ পলালে হেতু ওপর চাব। এই মনোজ ভাই দুদিনমান হাফ প্যান্ট পিন্ধিছে নে নাই পিন্ধা ধরবই নাই সেনেকাবিল ভিডিও চাব। যাক জানিবলগীয়া ভিডিও মানুষে ইমান কষ্ট করে করে বনায় কিন্তু সেইবিল ভিডিও নাচায়, কারণ মানুষে এনেকাবো ভিডিও চালে জানিব এটলিস্ট মানে বর্তমান সমাজখনত কি চলি আছে। বর্তমান সমাজত যদি ঘোড়া চলি থাকে কেনেকে হব বা কোকসন? এই ঘোড়া চলি থাকলে তো ঘোড়াই চলিব, ঘোড়া চলিলে ফরিং চলিলে সেইবোৰ চলি থাকিলে আমাৰ বাৰু গতিটো কোনফালে গৈ থাকিব? যেদিনমান দেখিবা ফরিঙেই ফরিং, ফরিঙেই ফরিং, যেনিয়ে তেনিয়ে ফরিং, বর্তমান ফরিংটো কলে গল মই এটা বুঝি পোৱা নাই, কারণ বর্তমান ফরিংও হলে সাকে সেই তেনেকুৱা নিচিনা কথা। কেতিয়ান শিব লাগি মানে অবস্থাই নাই মানে একবার হাও দিব। তেওঁ যদি শিবর ইমানেই পাওয়ার আছিলে, বিশেষকে সেই মানুহগৰাকীৰ কথা কৈছোঁ দেই, মই বেলেগৰ কথা কবলৈ যোৱা নাই, বিশেষকে স্পেশালি সেই মানুহগৰাকী যাৰ গাত লাগিছিলে তেওঁ গাত যদি ইমানেই পাওয়ার আছিলে তেনেহলে ইমান যে অপায় অমঙ্গলবোৰ আমাৰ অসমখনত হৈ থাকে অলপতো কমাব পাৰিলেহেঁতেন, কমাব নোৱাৰে। সেই যে গোলাঘাটত আপোনালোকে এক্সিডেণ্ট এটা শুনিছিলে চাগে গোটেই, যে সেইখিনি পৰা দেখোন বচাব পাৰিলেহেঁতেন মানুহখিনিক, ইমান কষ্ট পৰি পায় যে মৰিলে যে সেই এক্সিডেণ্টটো হৈ। একচুৱেলি কি জানেনে, মানুহবিলাকে মানে যিটো জানিবলগীয়া বিষয় সেইটোৰ ওপৰত বেছি গুৰুত্ব নিদিয়ে, কিন্তু অদৰকাৰী কিছুমান বস্তু এনেকুৱা ভাইৰেল কৰি দিয়ে যাতে মানে যাৰ পৰা আপুনি কিবা জ্ঞান এটা পাম বুলিও নাভাবে, কিন্তু সাংঘাতিক এনেকুৱা বিষয়বস্তু এটা ওপৰত দেখুৱাই দিব নহয়, আপোনাক এনেভাৱে মগজত ভৰাই দিয়ে। মোৰ বিশেষকৈ চাই বেয়া লাগিলে এটা ভিডিঅ' যিটো আপোনালোকে গমেই পাইছে মই কি ভিডিঅ'টোৰ কথা কৈ আছোঁ, বিশেষকৈ যিটো ঘোঁৰাটো ওচৰত বাৰু বাকী ৰাইজসকলে যি কৰিছে কৰিছে, অকণমানি অকণমানি সৰু ল'ৰা ছোৱালী দুটা লৈ আহিছে আৰু সিহঁতক আনিও সেৱা কৰাইছে, মানে মই এইটো বুজি নাই পোৱা, মানে শিকাইছে কি? একচুৱেলি এই সৰু ল'ৰা ছোৱালীবোৰতো যদি সেইবিলাকে ভৰাই দিয়া যায় মই এইটো বুজি নাই পোৱা, কাৰণ কোনোবাই বিশ্বাস কৰা অবিশ্বাস কৰা সেইটো কথা নাই, বিশ্বাস অবিশ্বাসটো বহুত বেছি হৈ গৈছেগৈ, মানে অন্যটো নহয়, ভগৱানক বিশ্বাস কৰাটো একদম ডিফাৰেণ্ট থিং, ভগৱানক চবেই বিশ্বাস কৰে কিবা এটা কৰে, কিন্তু এনেকুৱা ধৰণকে এনেকুৱা অদ্ভুত অদ্ভুত বস্তুবিলাকক লৈ যে আজিকালি, আৰু ভগৱান আজিকালি ইমান আহিছে ইমান এভেইলেবলকৈ দেখা দিয়ে, মানে মই এইটোৱে বুজি নাই পোৱা, যাক দেখা দিব লাগে তাক নিদিয়ে, যাক দেখিব, কিন্তু ভগৱানে মানে মই ভাবিছোঁ আমাৰ মামাৰ ওচৰত ভগৱান আছে বুলি ক'লে দেখিবলৈ ভাল, কাৰণ তেওঁ মানে যিফালেই যায় সেইফালেই মানে ধনে নদন বদন হৈ ঘূৰি ফুৰে, মানে চবফালে বডিগাৰ্ড চলি যায়, কিন্তু আমাৰ জেনেৰেল মানুহবোৰৰ ওচৰলৈ ভগৱান আহে, অথচ হিমন্ত মামাৰ ওচৰত ভগৱান নাযায়, ইট ইজ ডিফাৰেণ্ট, ভাবিবলগীয়া কথা অকণমান। জয় জয় রূপ জয় ভক্ত গণ।